Hello student, finally the wait is over. তো ছাত্ৰ-ছাত্ৰীসকল আৰু কিছু সময়ৰ পাছতে তোমালোকৰ মেট্ৰিক 2026 ৰ ফলাফল ঘোষণা হ'ব। তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে আৰু কিছু সময়ৰ পাছতে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ডৰ অফিচিয়েল ৱেবছাইটত তোমালোকৰ ৰিজাল্ট চাব পাৰিবা। তো ছাত্ৰ-ছাত্ৰীসকল ৰিজাল্ট চোৱাৰ আগতে তোমালোকে এই ভিডিঅ'টো মাষ্ট বি চাবা, কিয়নো তোমালোকৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। গতিকে ভিডিঅ'টো একদম স্কিপ নকৰিবা আৰু আমাৰ চেনেলত যদি নতুন আহিছা চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে তোমালোকে সদায় এনে ধৰণৰ সাপোৰ্ট আমাৰ চেনেলৰ জৰিয়তে পাই থাকা। তো ছাত্ৰ-ছাত্ৰীসকল আজি 9 AM তোমালোকৰ ৰিজাল্ট অফিচিয়েল ৱেবছাইটত উপলব্ধ হ'ব আৰু তোমালোকে চেক কৰিব পাৰিবা। তো ছাত্ৰ-ছাত্ৰীসকল বহুতে সুধি আছিলা তোমালোকে ৰিজাল্ট কোনটো এপছত চাব পাৰিবা। তো প্ৰথমতে তোমালোকক আমি অলৰেডি ভিডিঅ' দিছো, তোমালোকৰ যোনটো আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ডৰ যোনটো অফিচিয়েল এপছ আছে তোমালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'বা। তাতে ধুনীয়াকৈ তোমালোকে কাৰেণ্ট ইয়াৰ ৰিজাল্টত গৈ তাতে তোমালোকে ধুনীয়াকৈ কাৰেণ্ট ইয়াৰ ৰিজাল্টত ক্লিক কৰিলে তাতে তোমালোকৰ রুল আকৌ নং তোমালোকৰ এটা ক্যাপচাৰ দিব, হেতু বহুৱাই তোমালোকে ধুনীয়াকৈ ৰিজাল্ট চাব পাৰিবা। তো ছাত্ৰ-ছাত্ৰীসকল ৰিজাল্ট কেনেকৈ চাবা স্টেপ ওয়াইজ ভিডিঅ' অলৰেডি দিছো, সেই ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া আছে, তোমালোকে চাই ল'ব পাৰা। তো মেইন কথা হৈছে এই ভিডিঅ'ত তোমালোকৰ যিহেতু আজি ৰিজাল্ট দিব, তো বহুতো ষ্টুডেণ্টে কিন্তু গোটেই বছৰ বহুত কষ্ট কৰিছে আৰু ইমান কষ্ট কৰাৰ পাছত আজি তোমালোকে সেই কষ্টৰ ফলটো পাবা। তো ছাত্ৰ-ছাত্ৰীসকল বহুতো ষ্টুডেণ্ট এনে ওলাব যিসকলে বহুত হাৰ্ড ওয়াৰ্ক কৰিছে কিন্তু তেওঁলোকে এক্সপেক্ট কৰা ধৰণে ৰিজাল্ট পোৱা নাই। তো তেনে ক্ষেত্ৰত ষ্টুডেণ্টসকলে কিন্তু বহুত টেনচন লৈ লয়। তো তেওঁলোকক মই ক'ব বিচাৰো তোমালোকে একো টেনচন নলবা। যদি তোমালোকে এক্সপেক্ট কৰা ধৰণে ৰিজাল্ট নোপোৱা তেনে ক্ষেত্ৰত একো তোমালোকে টেনচন নলবা, কিয়নো মেট্ৰিক পৰীক্ষা জাষ্ট তোমালোকৰ হায়াৰ ছেকেণ্ডাৰী ভাল এটা কলেজ দেখুৱাই দিবৰ কাৰণে এটা পাৰ্চেণ্টেজ হয়, নহ'লে তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ আগলৈ একো ভ্যালু নাই। কিন্তু তোমালোকে মেট্ৰিক ফাইনেল পৰীক্ষাত যদি তোমালোকে ভাল পাৰ্চেণ্টেজ পোৱা, ভাল নম্বৰ পোৱা, তেনে ক্ষেত্ৰত তোমালোকে ভাল এটা হায়াৰ ছেকেণ্ডাৰী কলেজত তোমালোকে এডমিশ্যন ল'ব পাৰিবা আৰু তেতিয়াহে তোমালোকে হায়াৰ ছেকেণ্ডাৰী ভালকে পঢ়ি ইন ফিউচাৰত তোমালোকে ভাল ৱেত যাব পাৰিবা। এনে তোমালোকৰ ইন ফিউচাৰত জবৰ ক্ষেত্ৰত কোৱা বা বেলেগ কিবা ৱেত তোমালোকৰ মেট্ৰিক ফাইনেল পৰীক্ষাৰ পাৰ্চেণ্টেজ কিন্তু একো ডিপেণ্ড নকৰে। গতিকে তোমালোকে যিমান পাৰ্চেণ্ট পাবা তাতে তোমালোকে সন্তুষ্টিত হ'বা। হয় তোমালোকে হাৰ্ড ওয়াৰ্ক কৰিছা, এক্সপেক্ট কৰা ধৰণে ৰিজাল্ট পোৱা নাই, তাৰ কাৰণে একদম টেনচন নলবা, কিয়নো মেট্ৰিক পৰীক্ষাৰ পাৰ্চেণ্টেজ জাষ্ট কেৱল তোমালোকে ভাল কলেজ এখনত এডমিশ্যন ল'বৰ কাৰণেহে ইম্পৰ্টেণ্ট, বাকি একো ইম্পৰ্টেণ্ট নহয়। তো বহুতো এনে ষ্টুডেণ্ট থাকে ৰিজাল্ট বেয়া হোৱাৰ লগে লগে বেলেগ ষ্টেপ লৈ লয় বা তেওঁলোকে বহুত কিবা কিবি মাইণ্ডলৈ আনে। তো তেনেকৈ তোমালোকে একদম নাভাবিবা আৰু তোমালোকে ৰিজাল্ট কেনে হৈছে নিশ্চয় তোমালোকে আমাৰ এই ভিডিঅ'ৰ কমেণ্টছত জনাবা। আশা কৰোঁ তোমালোকে সকলোৱে ভাল ৰিজাল্ট কৰিবা। আৰু ছাত্ৰ-ছাত্ৰীসকল মেট্ৰিক পৰীক্ষা তোমালোকৰ লাইফৰ জাৰ্নিৰ প্ৰথমটো খোজহে। তো তোমালোকে ভাল ৰিজাল্ট কৰিছা বুলি হায়াৰ ছেকেণ্ডাৰী তোমালোকে মেট্ৰিক ফাইনেল পৰীক্ষাত ভাল পাৰ্চেণ্টেজ হোৱা এটিটিউড লৈ কিন্তু সেইটো ইগনৰ নকৰিবা, তেনে ক্ষেত্ৰত কিন্তু বহুত প্ৰব্লেম হ'ব। আৰু তোমালোকৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ যোনটো পাৰ্চেণ্টেজ হ'ব তোমালোকৰ, সেইটো কিন্তু তোমালোকৰ বহুত বেছি ইম্পৰ্টেণ্ট। ইন ফিউচাৰত সেই পাৰ্চেণ্টেজটো তোমালোকৰ কামত লাগিব। তো তোমালোকে একদম তেনেকৈ নাভাবিবা, ভালকৈ তোমালোকে মেট্ৰিকত যেনেকৈ পঢ়িছা হায়াৰ ছেকেণ্ডাৰীৰ কাৰণেও তেনেকৈ তোমালোকে প্ৰিপাৰেশ্যন ল'বা। আৰু তোমালোকে যদি ৰিজাল্ট এক্সপেক্ট কৰা মতে পোৱা নাই একদম টেনচন নল'বা। বাকী ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ৰিজাল্ট জনাবা কাৰ কেনে হৈছে। আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে মেট্ৰিক 2026ত উত্তীৰ্ণ হ'বা সকলোকে এডভান্স আমাৰ তৰফৰ পৰা বহুত বহুত অভিনন্দন থাকিল। এডভান্স কংগ্ৰেচুলেশ্যনছ টু অল অফ ইউ। তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ কাৰণে এইখিনি আছিলে। থেংক ইউ ফৰ ৱাচিং, কিপ ৱাচিং IHTech Assam।